কেতিয়াবা আপুনি অকলশৰীয়া অনুভৱ কৰে নেকি? কেতিয়াবা আপুনি নিজকে একেবাৰে নিসংগ বুলি ভাবে নেকি? জানেনে এই নিসংগতা কেনেকুৱা পৰ্যায়ৰ ঘাতক হ'ব পাৰে বা কিমান ঘাতক হ'ব পাৰে আপোনাৰ বাবে? শেহতীয়াকৈ বিশ্ব স্বাস্থ্য সংস্থা WHOয়ে এই বিষয়টোক লৈ খুব গুৰুত্ব আৰোপ কৰি এখন কমিছন গঠন কৰি দিছে, এক আয়োগ গঠন কৰিছে, যিয়ে এই বিষয়টোৰ ওপৰত গুৰুত্ব আৰোপ কৰিব আৰু আমি গোটেই বিশ্ববাসীয়ে যাতে এটা খুব মজবুত এটা ছ'চিয়েল কানেকশ্যন আৰম্ভ কৰোঁ আৰু এই নিসংগতাৰ পৰা যাতে আমি দূৰত থাকোঁ সেই গোটেই বিষয়খিনিক প্ৰায়ৰিটি কেনেকৈ দিব পৰা যাব সেই বিষয়ে WHOয়ে এই গোটেই কমিশ্যনখন গঠন কৰি দিছে। সেই বিষয়ে অধিক জানিবলৈ, সেই বিষয়টোক প্ৰায়ৰিটি দিবলৈ WHOৰ এই বিশেষ কমিশ্যনে কাম কৰিব। নিসংগতা বা অকলশৰীয়া অনুভৱ কৰা আচলতে বহু সময়তে তেনেকুৱা বহুতেই অনুভৱ কৰে আৰু সাধাৰণতে দেখাও যায় যে বহু লোকে তেওঁলোকৰ ছ'চিয়েল কানেকশ্যন কম থাকে, হয়তো তেওঁলোকে অকলশৰীয়াকৈ বসবাস কৰে। আজিৰ তাৰিখত নিউক্লিয়াৰ ফেমিলিৰ পৰা আৰম্ভ কৰি আজিৰ তাৰিখত মানুহে কামক লৈ যিধৰণে ব্যস্ত হৈছে, লাইফষ্টাইল মানুহৰ যেনেকুৱা হৈছে, মানুহে প্ৰায়ভাগ অকলশৰেই সময় কটাইছে। প্ৰায়ভাগ মানুহে এনেকুৱা সময় পাৰ কৰিছে যে আশে পাশে কোনো নাথাকে আৰু যদিও বা আশে পাশে থাকে সেইসকল ব্যক্তিক বন্ধু হিচাপে লৈ বহু কম মানুহে আচলতে আগবাঢ়ে। পৃথিৱীত এই যি নিসংগতাৰ সমস্যাটো এয়া দিনক দিনে বাঢ়ি গৈ আছে, যিহেতু বিশ্বখনৰ বিভিন্ন দিশে এতিয়া আধুনিকতাক আঁকোৱালি লৈছে, আধুনিকতাৰ লগে লগে নতুন নতুন সমস্যা আমাৰ মানুহক চুই গৈছে। আৰু এই ঘাতক নিসংগতা কিমান ঘাতক হ'ব পাৰে জানেনে? WHO বিশ্ব স্বাস্থ্য সংস্থাই শেহতীয়াকৈ আখ্যা দিছে এই নিসংগতাক এটা ডাঙৰ হেল্থ থ্ৰেট বুলি, মানে ই স্বাস্থ্যৰ প্ৰতি যথেষ্ট ক্ষতিকাৰক। আচলতে WHOয়ে গোটেই বিষয়টোক ইমান গুৰুত্ব সহকাৰে লোৱাৰ কাৰণটো হৈছে যে শেহতীয়াকৈ পৃথিৱীৰ চাৰিওফালে, আজি মোবাইলৰ যুগ, আজি টেকন'লজিৰ যুগ আৰু তাৰ লগে লগে ক'ৰবাত এই নিসংগতা অনুভৱ কৰা, অকলশৰীয়া অনুভৱ কৰা এই সমস্যাটো পৃথিৱীত খুব উদ্বিগ্নতাৰ হাৰত বাঢ়িছে। আৰু জানেনে এই নিসংগতা কি পৰ্যায়ৰ ঘাতক হ'ব পাৰে? এজন ব্যক্তিয়ে এটা দিনত 15 ডাল চিগাৰেট যদি সেৱন কৰে সেই পৰ্যায়ৰ সমান ঘাতক আচলতে নিসংগতা। মানে এজন ব্যক্তিয়ে এটা দিনত 15 ডাল চিগাৰেট সেৱন কৰি নিজৰ দেহত যিমান ক্ষতি কৰিব, নিসংগ হৈ থাকিলেও দেহত সিমানেই ক্ষতি হ'ব। আৰু এই বৰ্ধিত অকলশৰে থকা যি এটা ব্যৱস্থা ছিষ্টেম হৈ পৰিছে তাৰ বাবে কি হৈছে, মানুহৰ বিভিন্ন ধৰণৰ ৰোগে দেখা দিছে কম বয়সতে। WHOয়ে শেহতীয়াকৈ বিভিন্ন ধৰণৰ অধ্যয়ন কৰি পাইছে যে যিসকল ব্যক্তিৰ ছ'চিয়েল কানেকশ্যনছ কম বা যিসকল ব্যক্তিয়ে প্ৰায় অকলশৰীয়াই থাকে বা পৰিস্থিতিয়েই তেনেকুৱা বা তেওঁলোকৰ হয়তো সমাজত তেওঁলোকে মিলি যাব নোৱাৰে, সেইসকল ব্যক্তিৰ বিভিন্ন ক্ষেত্ৰত ৰিস্কো বেছি, যেনে ষ্ট্ৰ'ক, এংজাইটি, ডিপ্ৰেশ্যন, ডিমেঞ্চিয়া, এই ধৰণৰ সমস্যাবোৰে তেওঁলোকক ঘেৰি ধৰিব পাৰে। মুঠৰ ওপৰত একেবাৰে পোনপটীয়াকৈ, একেবাৰে সাধাৰণভাৱে ক'বলৈ গ'লে নিসংগতাৰ ফলত, ছ'চিয়েল কানেকশ্যনছ নথকাৰ ফলত, অকলশৰীয়া হৈ পৰাৰ ফলত আমাৰ দেহত হ'ব পাৰে ভয়ানক ক্ষতি। আৰু তাতোকৈ ডাঙৰ কথাটো হৈছে যে এনেকৈ অকলশৰীয়া অনুভৱ কৰি কৰি এংজাইটি বা এই ধৰণৰ পৰ্যায় এটা পায়গৈ যে তাৰ পৰিপ্ৰেক্ষিতত সময়তকৈ সোনকালে মৃত্যু ঘটিব পাৰে যিকোনো ব্যক্তিৰ। আচলতে নিসংগতা বা অকলশৰীয়া অনুভৱ কৰা বা অকলশৰে থকা এই গোটেই প্ৰসংগখিনি পোনপটীয়াকৈ এংজাইটি, ডিপ্ৰেশ্যনৰ সৈতে জড়িত হৈ আছে। আমাৰ স্বাস্থ্য, আমাৰ মানসিক স্বাস্থ্য দুয়োটাকে ই বৰ বেয়াকৈ প্ৰভাৱিত কৰিব পাৰে। আৰু জানেনে এই গোটেইখিনি প্ৰসংগ একেবাৰে পোনপটীয়াকৈ এংজাইটি আৰু ডিপ্ৰেশ্যনৰ সৈতে জড়িত যিহেতু আছে, ইয়াৰ ফলত কি হৈছে যে কাৰ্ডিঅ'ভাস্কুলাৰ যিখিনি ৰোগ আছে, যিখিনি বেমাৰ আছে হৃদযন্ত্ৰৰ লগত জড়িত, তাৰ ক্ষেত্ৰত 30% অধিক ৰিস্ক বঢ়াই তুলিছে। আৰু শেহতীয়াকৈ COVID-19ৰ মহামাৰীৰ সময়ছোৱাত এই অকলশৰীয়া অনুভৱ কৰা বা এই ছ'চিয়েল কানেকশ্যনছ একেবাৰে নোহোৱা হৈ যোৱা এনেকুৱা বহু ক্ষেত্ৰত আমি দেখিছোঁ। আৰু এই সমস্যাটো ক'ৰবাত নহয় ক'ৰবাত বিগত এই 2-3 বছৰত কেইবাগুণে উদ্বিগ্নতাৰ হাৰত বাঢ়িছে। যিহেতু বিশ্ব স্বাস্থ্য সংস্থাই এই অকলশৰীয়া বা নিসংগতাৰ বিষয়টোক এটা ছিৰিয়াছ গ্ল'বেল হেল্থ থ্ৰেট বুলি কৈছে, তেনে পৰিপ্ৰেক্ষিতত
এই সমস্যাটোৰ সৈতে মোকাবিলা কৰিব পৰাকৈ কিছু ব্যৱস্থাও একে সময়তে হাতত লৈছে আৰু সেই ব্যৱস্থাৰে অন্যতম হৈছে আৰম্ভণিতে কৈছো যে এখন বিশেষ কমিশন গঠন কৰা হৈছে এইখন কমিশন ইয়াত চিকিৎসক থাকিব আৰু ইয়াত বিশেষকৈ এনেকুৱা 11 গৰাকী ব্যক্তি থাকিব যিসকলে তেওঁলোক হয়তো আগশাৰীৰ পলিচি মেকাৰ তেওঁলোক বিভিন্ন ক্ষেত্ৰৰ লিডাৰ বা তেওঁলোকে এই বিষয়টোৰ সৈতে জড়িত হৈ আছে তেনেকুৱা কেইগৰাকীমান বিশিষ্ট ব্যক্তিক লৈ WHO-ই বিষয়টো চম্ভালি ল'বলৈ বা এই বিষয়টোৰ ওপৰত অধিক আৰু অধ্যয়ন কৰিবলৈ অধিক আৰু তাত কিছু তাত সমস্যা সমাধানৰ বাট উলিয়াবলৈ কাম কৰিব আৰু এই কমিশনে আচলতে আমি যে ছ'চিয়েল কানেকশ্যনছক এটা গুৰুত্ব সহকাৰে লৈ আগবাঢ়িব লাগে এই বিষয়টোৰ ওপৰত যাতে আমি প্ৰায়ৰিটি দিব লাগে তাৰ বাবে ই কাম কৰিব ছ'চিয়েল কানেকশ্যনছক আমি যাতে গ্ল'বেল হেল্থ প্ৰায়ৰিটি হিচাপে লওঁ সেই বিষয়ে এই কমিশ্যনে কাম কৰিব সঁচাকৈ যি ধৰণে আচলতে শেহতীয়াকৈ এই অকলশৰীয়া অনুভৱ কৰা বা আজিৰ তাৰিখত মানুহৰ সৰু সৰু পৰিয়াল লৈ থাকে এজনৰ আনজনৰ বাবে সময় কম থাকে বা পৰিয়ালটোত থাকিও সকলো নিজৰ নিজৰ কামত ব্যস্ত হৈ থাকে একেলগে বহা কমি গৈছে একেলগে খোৱা বোৱা এখন ডাইনিং টেবুলতে বহি খোৱা বোৱা বা একেলগে শাৰী পাতি খোৱা বোৱা এই গোটেইখিনি যাতে যিহেতু কমি গৈছে সেই তাৰ পৰা যাতে পৰৱৰ্তী সময়ছোৱাখিনিত আহিবলগীয়া বছৰকেইটাত যাতে কোনো ধৰণৰ ডাঙৰ সমস্যাৰ সৃষ্টি নহয় তাৰ বাবে সচেতন হৈয়ে উদ্বিগ্নতা ব্যক্ত কৰিয়ে বিশ্ব স্বাস্থ্য সংস্থাই গোটেই বিষয়টোক এইধৰণে আগবঢ়াই লৈ যাবলৈ বিচাৰিছে আৰু তাৰ বাবে পদক্ষেপো লৈছে কিন্তু সঁচাকৈ ভাবিবলগীয়া এটা কথা যে পূৰ্বতে আমাৰ মানুহ কেনেকৈ আছিলে আৰু আজিৰ তাৰিখত মানুহ কেনেকৈ থাকে বা আজিৰ তাৰিখত লাইফষ্টাইল মানুহৰ কেনেকুৱা সাধাৰণতে আৰু এই সমস্যাটো চহৰত চাবলৈ গ'লে অধিক যদিও বা এতিয়া চহা অঞ্চলতো লাহে লাহে এই সমস্যাটো বাঢ়িবলৈ ধৰিছে যি নহওক WHO-ৰ এই প্ৰতিবেদনে আমাক এটা কথা হয়তো বুজাই তুলিছে যদিও বা আমি ইমান গভীৰকৈ বা ইমান দকৈ আমি ভবা নাছিলোঁ যে আমি অকলশৰে থকাটো বা আমি অধিকাংশ সময় অকলশৰে কটাবলগীয়া হোৱাটো বা আমি খুব নিঃসংগ হৈ চলাটো আমাৰ শৰীৰৰ বাবে এটা পৰ্যায়ত গৈ এটা সময়ত গৈ কি ধৰণৰ এটা ভয়ানক ইয়াত প্ৰভাৱ পৰিব পাৰে আৰু কি ধৰণে নিঃসংগতা আমাৰ বাবে হৈ পৰিব পাৰে ঘাতকস্বৰূপ